নমস্কাৰ বন্ধু বান্ধৱীসকল পোনপ্ৰথমতে মোৰ এই এডুকেশ্যন ইউটিউব চেনেললৈ আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকক মই এইটো ভিডিঅ' কৰ্টন ইউনিভাৰ্চিটিৰ পি জি এডমিশ্যনৰ বিষয়ে সবিশেষ তথ্য জনাম চ' এইটো ভিডিঅ' আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব অকণমান স্কিপ নকৰিব প'ষ্ট গ্ৰেজুৱেচন এণ্ট্ৰেন্স এক্সামৰ সকলোবিলাক তথ্য জনাম কিমান নম্বৰ আহিব কি কি আহিব চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব অকণমান স্কিপ নকৰিব লাষ্ট ডেট এপ্লিকেশ্যনৰ অনলাইন এপ্লাইৰ ফাৰ্ষ্ট ডেট এপ্লিকেশ্যন কৰা লিংক ৰেজিষ্টাৰ লিংক লগ ইন লিংক গোটেইখিনি এইটো ভিডিঅ'ৰ জৰিয়তে পাই যাব আৰু মই যিটো অফিচিয়েল ৱেবছাইটৰ লিংক ডেছক্ৰিশ্যন বক্সৰ ফাৰ্ষ্ট লিংকত ক্লিক কৰি আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব পাৰিব তাত আপোনালোকে টাইম টু টাইম সকলোবিলাক আপডেট পাই থাকিব চ' ব্লক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ আগতে আপোনালোকক জনাই দিওঁ যে যদি আপোনালোকে কটন ইউনিভাৰ্চিটিৰ লগত ৰিলেটেড আপডেট টাইম টু টাইম পাব বিচাৰে এই চেনেলটো ছাবস্ক্ৰাইব কৰক কাৰণ ইয়াত আপোনালোকে ৰেগুলাৰলি টাইম টু টাইম কটন ইউনিভাৰ্চিটিৰ লগত যিকোনো ধৰণৰ জব আপডেটছ টাইম টু টাইম পাই থাকিব চ' ব্লক দেৰি নকৰাকৈ মোবাইলৰ স্ক্ৰীণৰ ফালে আগবাঢ়োঁ বন্ধু বান্ধৱীসকল ইয়াত আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত দেখিবলৈ পাইছে কটন ইউনিভাৰ্চিটি পি জি এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি টু পষ্ট গ্ৰেজুৱেচন ক'ৰ্ছ এডমিশ্যনৰ কাৰণে যি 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 এণ্ট্ৰেঞ্চ এক্সাম হয় তাৰ কাৰণে অনলাইন এপ্লাই লিংক অলৰেডি এক্টিভ হৈ গৈছে এইটো বেছত আপোনালোকে অফিচিয়েল হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপৰ লিংক পাব য'ত আপোনালোকে বিভিন্ন ধৰণৰ সহায় সহযোগিতা পাব যেনেকুৱা কটন ইউনিভাৰ্চিটিৰ লগত আপডেট কিবা যদি সুধিব লগা আছে আপোনালোকে সুধিব পাৰে চ' এই জন বটন দুটোৱে ক্লিক কৰি আপোনালোকে জইন হৈ ল'ব তাত আপোনালোকে ৰেগুলাৰলি আপডেট টাইম টু টাইম পাই থাকিব বন্ধু বান্ধৱীসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে এক্সাম নেমৰ কথা ক'বলৈ গ'লে চি পি জি ই টি টি টু থাউজেণ্ড টুৱেণ্টি টু টাইম অফ এক্সামৰ কথা ক'বলৈ গ'লে এণ্ট্ৰেন্স একজাম আৰু ক'ৰ্চৰ কথা ক'বলৈ গ'লে পষ্ট গ্ৰে প'ষ্ট গ্ৰেজুৱেশ্যন ক'ৰ্চ হয় আৰু এডেমিক্স চেজনৰ কথা ক'ব গ'লে দুহেজাৰ বাইছ তেইছ বৰ্ষ আৰু ইউনিভাৰ্চিটি কটন ইউনিভাৰ্চিটি এপ্লিকেশ্যন প্ৰচেছ অনলাইন হয় আৰু এপ্লিকেশ্যন ফিজ আপোনালোকৰ আঠশ টকা অনলাইন এপ্লাই ষ্টাৰ্ট ডেট আঠ জুলাইৰ পৰা আৰু অনলাইন এপ্লাইৰ লাষ্ট ডেট হৈছে ঊনৈছ জুলাই চ' তাৰে একেলগে আপোনালোকে আবেদন কৰি ল'ব তাত আপোনালোকে বিভিন্ন ধৰণৰ যিবিলাক কৰ্চ আছে সকলোবিলাক কৰ্চ অৰ্থাৎ পি জি বুলি ক'লে এম এ এ এম এছ চি এম চি এ এম এছ চি আই টি এম বি এ গোটেইখিনি একেলগে পাই যাব চ' আপোনালোকৰ নিজৰ কেটেগৰী ৱাইজ তাত সিলেকশন করে বাঁচি লোক ইয়ার বন্ধু সকল ইয়ার আপনার পাইছে নেম অফ এক্সামর কথা কোবলে গেলে কটন পোস্ট গ্রাজুয়েশন এক্স এক্সাম হয় টু থাউজেন্ড টুয়েনি টু একডেমিক ইয়ারের কথা কোবল গেলে বন্ধু বান্ধবী ইয়ার আপনার একাডেমিক ইয়ার দুহাজার বাইশ তেইশ বর্ষার এলিজিবিলিটি ক্রাইটেরিয়ার কথা কোবল গেলে আপোনালোকে বেচলার ডিগ্রি অর্থাৎ ইউ জি পাস আউট করতে আপনারা পিজিত এপ্লাই করব অর্থাৎ পোস্ট গ্রেজুয়ে পস্ট গ্রাজুয়েশন আপোনালোকে এপ্লাই অনলাইন যোগে কটন ইউনিভার্সিটি লগতে আপোনালোকক জনাই দিওঁ বন্ধু বান্ধৱীসকল টাইম অফ একজামৰ কথা ক'বলৈ গ'লে অ' এম আৰ বেচ এক্সাম হয় অৰ্থাৎ টিক মাৰ্ক কৰা এক্সাম হয় কোনো লিখিত একজাম নহয় বৰ্তমান উল্লেখ কৰা হিচাপত আৰু

কিমানটাকৈ ছিট আছে সেইটো আপোনালোকৰ ফাৰ্ষ্ট লিংকটো ক্লিক কৰাৰ পিছত সকলোখিনি তথ্য পাব বন্ধু বান্ধৱীসকল সকলোখিনি অৰ্থাৎ কিমানটা ছিট আছে মাৰ্কিং পেটাৰ্ণ কি নিগেটিভ মাৰ্কিং থাকিব ন গোটেইখিনি পাব তথাপিও মই আপোনালোকক জনাই দিওঁ এম এৰ কাৰণে আপোনালোকৰ ৰেগুলাৰৰ বাবে ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ফাইভ ফিফটি চেভেন প'ষ্ট আৰু এম এছ চিৰ কাৰণে ৰেগুলাৰৰ কাৰণে টু হাণ্ড্ৰেড চেভেণ্টি এইটটা পদ আছে আৰু এম এ এম এছ এম চি ইৰ কাৰণে চল্লিছটা পদ আছে গোটেইখিনি বস্তুৱে আপোনালোকে ইয়াত পাব চ' মই বেছিকৈ কৈ থাকিলে ভিডিঅ'টো দীঘলীয়া হৈ যাব আৰু আপোনালোকে চোৱাতে আমনি পাব চ' সেইকাৰণে মই থুলমূলকৈ আপোনালোকক বিৱৰণখিনি টাইম টু টাইম দিবলৈ চেষ্টা কৰোঁ আৰু ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দিয়েই দিওঁ যাতে আপোনালোকে তাত গৈ এবাৰ ভিজিট কৰি বস্তুখিনি এবাৰ ভালদৰে চাবলৈ পাৰে লগতে কেনেদৰে এপ্লাই কৰিব লাগিব প্ৰচেছটো ক'তেই ইয়াত লিখা আছে আপোনালোকে পঢ়ি ষ্টেপ বাই ষ্টেপ বস্তুখিনি কৰক ইম্পৰ্টেণ্ট ডেটছখিনি বন্ধু বান্ধৱীসকল আপোনালোকক এবাৰ জনাই দিওঁ এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আঠ জুলাই দুহেজাৰ বাইছৰ পাঁচটা বজাৰ পৰা আৰু অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট ঊনৈছ জুলাইৰ সাতটা বজালৈ থাকিব জুলাই মাহৰ ঊনৈছ তাৰিখ দুহেজাৰ বাইছ বৰ্ষৰ পাঁচটা বজালৈ থাকিব ইম্পৰ্টেণ্ট লিংকছ অফ কটন ইউনিভাৰ্চিটি এডমিশ্যন লোৱাৰ বাবে যি ইম্পৰ্টেণ্ট লিংকছ আছে লিংকছখিনি আপোনালোকক জনাই দিওঁ অনলাইন এপ্লিকেশ্যন লিংক আপোনালোকৰ ৰেজিষ্টাৰ বটনটো ক্লিক কৰি ৰেজিষ্টাৰ কৰক তাৰপিছত লগ ইন কৰক অফিচিয়েল নটিফিকেশ্যনটো যদি ডাউনলোড কৰিব বিচাৰি ক্লিক ইয়াৰ বটনটো ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু ভিজিট অফিচিয়েল চাইটত যদি আপোনালোকে ক্লিক কৰে অফিচিয়েল ৱেবছাইটত আপোনালোকে ভিজিট কৰিব পাৰিব লগতে আপোনালোকে যদিহে বৰ্তমানলৈ হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই এই জইন বটন দুটোৱে ক্লিক কৰি আপোনালোকে জইন হৈ ল'ব পাব যদিহে ভিডিঅ'টো আপোনালোকে ইমান দেৰিলৈ চালে আৰু আগন্তুক দিনবোৰতো এনেকুৱা ধৰণৰ ৰেগুলাৰলি জব আপডেটকে ধৰি এডুকেশ্যনৰ আপডেট টাইম টু টাইম পাবলৈ বিচাৰে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক ইয়াত আপোনালোকে ৰেগুলাৰলি টাইম টু টাইম আপডেট পাব আৰু হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপৰ লিংকো ডিছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দিম য'ত আপোনালোকে ৰেগুলাৰলি অফিচিয়েল ছাইডৰ লিংক মই ভিডিঅ' বনাব নোৱাৰিলেও কেতিয়াবা আপোনালোকৰ অফিচিয়েল আপডেটবোৰ টাইম টু টাইম দি দিব চ' ভিডিঅ'টোত জনাব লগা কথা এইখিনি আছিল আকৌ এটা নতুন ভিডিঅ' আপোনালোকৰ আপোনালোকৰ মাজলৈ আনিবলৈ সম্পূৰ্ণৰূপে চেষ্টা কৰিম জয় অসম